আমি এটা মানে চিন্তাত পৰিছোঁ, আমাৰতো চৰকাৰ আহিবই, অহাৰ লগে লগে যে আমি এই ধৰ যিমান সোপা ধাৰ লগাই থৈছে টেটুত আমাৰ যে মানে কেনেকৈ যে কি কৰিম মানে সেইটো চিন্তাহে কৰিছোঁ। চৰকাৰ অহাৰ লগে লগে তেওঁলোকে যিমান সোপা ধাৰ লগাই থৈ যাব, মানে ধাৰ ধৰুৱা চৰকাৰ এখন, আমাৰ চৰকাৰ আহিলেতো আমি লগে লগে 500 টকা কৰিম, আমাৰ চৰকাৰ আহিলেতো আমি লগে লগে চিলিণ্ডাৰ মূল্য 500 টকা কৰিম। 450 টকা কংগ্ৰেছৰ দিনত আছিলে, তাৰ পৰা একেকোবে গৈ পেলাই 1,150 কৰিলে, এতিয়া 200 টকা নামতকৈ 200 টকা কমালে কি হ'ব? ইফালে যে কমচে কম কিমান 1,000 টকা মূল্য বৃদ্ধি কৰিছে প্ৰতিটো সামগ্ৰী, আৰু তেওঁলোকৰ মুখৰ ফুলজাৰি সেইবিলাক ফুটফুটাই আছে চবতে দেখোন, অমুক হ'ব, তমুক হ'ব, তমুক হ'ব। আচল কথাখিনি মুখৰ ফুলজাৰি মাৰি থাকিলে জানো চৰকাৰ আহিব, মুখৰ ফুলজাৰি মাৰি থাকিব, এতিয়া লেছ শেষ মুহূৰ্তলৈকে চুপতিয়ে মাৰি থাকিব, চুপতি নহয় ফুলজাৰি, অহংকাৰী, অহংকাৰী, অহংকাৰে পতন। সদ্যহতে তেওঁলোকে 200 টকা কমাই দিছে, 200 টকা কমাই দিছে, দি পেলাই কিমান বস্তুৰ নিত্য সামগ্ৰী যিখিনি আমি ব্যৱহাৰ কৰোঁ এই সামগ্ৰী আকাশলংঘী মূল্য বৃদ্ধি কৰিছে। গতিকে 200 টকা এতিয়া কমাই দিছে, এইটো তেওঁলোকৰ ইলেকশ্যনৰ কাৰণে কমাইছে, মহিলাখিনিক হাতত ৰাখিবৰ কাৰণে কমাইছে, কিন্তু ইফালে মূল্যবৃদ্ধি তীব্ৰ মূল্যবৃদ্ধি কৰিছে। এতিয়া এটা এটা বস্তুৰ দাম ক'বলৈ হ'লেতো মানে গোটেই দিনটো লাগিব, সেইকাৰণে কৈছোঁ এইবিলাক তেওঁলোকৰ ইলেকশ্যনৰ হেৰি, এই 200 টকা কমালে কোনো প্ৰভাৱেই নপৰে। আৰু এটা কথা, আমি কংগ্ৰেছৰ দিনত 450 টকা আছিলে, সেইটো কৰি দেখাওকচোন কেইখনমান, মানে এতিয়া পৰ্যায়ত আপোনালোকে অল ইণ্ডিয়া চাই থকা নাই জানো, গোটেই কি ডেইলি ডেইলি তেওঁলোকৰ হেৰি যে নামে যে, এইটো চিনটেক্স নামি যায়, চিনটেক্স নামি যায় যে, গ্ৰাফ নামি যায় যে, তেওঁলোকৰ ডেইলি ডেইলিয়ে গ্ৰাফ নামি আছে। গতিকে এতিয়া তেওঁলোকে গম পাইছে, তেওঁলোকে গম পাইছে যে আমাৰ অৱস্থা বহুত বেয়া, আমি কোনো পৰ্যায়ে এবাৰ ক্ষমতাত আহিব নোৱাৰোঁ। আৰু সেইকাৰণে নিত্য ডেইলি ডেইলি এটা নতুন নতুন কথা তেওঁলোকে মানে দি দিয়া ৰাইজৰ আগত, যাতে মেইন উচ্চটোৰ পৰা আমাৰ মানুহখিনি মানুহখিনি বেলেগত ব্যস্ত কৰি ৰাখে। আজি ক'ব পঞ্চায়তৰ এখন সলনি কৰিব, পঞ্চায়তৰ চিম্বল নিদিয়ে, কিয় চিম্বল নিদিয়ে? এটা চৰকাৰৰ ডাবল ইঞ্জিন চৰকাৰ পঞ্চায়তৰ চিম্বল দিবলৈ ভালহে পাব লাগিছিলে, তেওঁলোকে চিম্বলত ভয় খাইছে, গতিকে ডেইলি ডেইলি কৈছে চিম্বল নিদিওঁ, আমি অমুক নকৰোঁ, তমুক নকৰোঁ। গতিকে ইয়াতে একদম স্পষ্ট মানে হৈ পৰিছে যে তেওঁলোকৰ এবাৰ কোনো পধ্যে তেওঁলোকে চৰকাৰ গঠন কৰিব নোৱাৰে। আৰু আমি বিপুল, আমাৰ এতিয়া আজিৰ ডেটত আমি প্ৰথমতে কৈছিলোঁ আমি 6টা 7টা এনেকুৱা কথা কৈছিলোঁ, কিন্তু এতিয়া আমাৰ বহুতখিনি ছিট আমি আমি যিখিনি আমি পাৰ্টি মিলি লৈছোঁ সকলোৱে মিলি পেলাই, এইটো আমিয়েই 12টা আসন পাম, কংগ্ৰেছ বুলি নহয়, আমি আমাৰতো 12টা পাৰ্টি মিল হৈছে, গতিকে সকলোখিনি সিদ্ধান্ত আমিয়ে সকলো মিলিজুলি আমি বিৰোধী ঐক্যমঞ্চ আমি 12টা আসন পাম বুলি এই মুহূৰ্তত কিন্তু ক'ব পৰা হৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।